প্ৰধানমন্ত্ৰী মানে কাক কৈছে? নৰেন্দ্ৰ মোদী কথা অসমৰ ৰাইজে পাহৰিলে? যদি আপুনি গোটেই ভাৰতৰ ভিতৰত যদি আপুনি টপ টেন মিছা কথা কোৱা মানুহ, প্ৰথম একদম লিষ্টেড ওৱান হ'ল নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদীক আপুনি আধা ঘণ্টা কিবা ভাষণ এটা চাই দিয়ক, তাৰপৰা আপুনি মিছা কথা কেনেকৈ ক'ব লাগে একদম পুৰা শিকি যাব। মেট্ৰিক ফেইল কৰা ছাত্ৰ এজনে UPSC কোচিং চেণ্টাৰ খুলিম বুলি কোৱা নিচিনা, তেনেকুৱা নিচিনা কথা। এতিয়া নৰেন্দ্ৰ মোদী বুলি ক'লে এতিয়া মোক কিবা গাটো এলাৰ্জি লাগে। আৰু এই নৰেন্দ্ৰ মোদী ভাগৰ এটা এটা অংশ অসমত পৰি আছে, সেই অংশটো হ'ল হিমন্ত বিশ্ব শৰ্মা। চবফালে দেখোন চব মিছাই চব দেখোন। তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হোৱাৰ আশা ৰাখিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু দিল্লীত অনুষ্ঠিত এখন আন্তঃৰাষ্ট্ৰীয় সন্মিলন তথা প্ৰদৰ্শনীৰ উদ্বোধন কৰি তেওঁ মন্তব্য কৰিলে যে তৃতীয়বাৰৰ বাবে যদি প্ৰধানমন্ত্ৰী হয় তেনেহ'লে তেওঁ ভাৰতক বিশ্বৰ সৰ্বশক্তিমান, অৰ্থনৈতিকভাৱে সৰ্বশক্তিমান তিনিখন দেশৰ ভিতৰত এখন হিচাপে ভাৰতক গঢ়ি তুলিব। কিন্তু এই কথা কিমান দূৰ সঁচা বা এই সপোন কিমান দূৰ বাস্তৱ হ'ব, কেনেদৰে বাস্তৱ হ'ব, ইয়াক লৈও প্ৰশ্নৰ অৱতাৰণা হৈছে। কিয়নো বৰ্তমান সময়ত দেশৰ যি অৱস্থা, বৰ্তমান সময়ত দৰিদ্ৰ সীমাৰেখাৰ তলত কিমানসমূহ পৰিয়াল আছে, বৰ্তমান সময়ত আধুনিকীকৰণৰ ক্ষেত্ৰত ভাৰতবৰ্ষ কেনেদৰে আগবাঢ়িছে, ইয়াক লৈ যথেষ্ট প্ৰশ্নৰ অৱতাৰণা হৈছে। তাৰ সমান্তৰালভাৱে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি মন্তব্য প্ৰকাশ কৰিলে তাক লৈ এতিয়া প্ৰতিক্ৰিয়াও সৃষ্টি হৈছে। আৰু এই সন্দৰ্ভত অসমৰ দল সংগঠনকে ধৰি অসমৰ যিসকল সাধাৰণ জনতা, এইসকলে কি কয় শুনোৱা হওক। প্ৰধানমন্ত্ৰী মানে কাক কৈছে? নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদী কথা অসমৰ ৰাইজে পাহৰিলে? নৰেন্দ্ৰ মোদী বুলি কোনোবা আছে নেকি? অসমৰ ৰাইজে ইতিমধ্যে এটা চামে ইয়াতে বিসম্বাদ আৰম্ভ হৈছে, নৰেন্দ্ৰ মোদী হটাও দেশ বচাও। এইটো ৰাজনীতি, এটা ধুনীয়া এটা ৰাজনীতি RSSৰ মাজতে হওক, BJPৰ মাজতে চলিছে। আৰু নৰেন্দ্ৰ মোদী পৃথিৱী যদি আপুনি গোটেই ভাৰতৰ ভিতৰত যদি আপুনি টপ টেন মিছা কথা কোৱা মানুহ, প্ৰথম একদম লিষ্টেড ওৱান হ'ল নৰেন্দ্ৰ মোদী। প্ৰমাণ লাগে নেকি? আপুনি প্ৰমাণ আপুনি চাওক, আপুনি বেলেগত যাবই নালাগে, আপুনি গুগলত চাৰ্চ কৰি চাব, 15 লাখ বুলি মাৰি দিলে হ'ল। 15 লাখ গিভেন বাই নৰেন্দ্ৰ মোদী টু বেংক একাউণ্ট, কিবা মাৰি চাব, ডাইৰেক্ট নৰেন্দ্ৰ মোদী এখন ফটো আহে। সেইজন হ'ল পৃথিৱীৰ সবচে মিছা কথা কোৱা মানুহ। আপুনি মিছা কথা ক'বলৈ যদি আপুনি নাই শিকা, নৰেন্দ্ৰ মোদীক আপুনি আধা ঘণ্টা কিবা ভাষণ এটা চাই দিয়ক, তাৰপৰা আপুনি মিছা কথা কেনেকৈ ক'ব লাগে একদম পুৰা শিকি যাব। এইটো মই আপোনাক ক'লোঁ। আৰু নৰেন্দ্ৰ মোদীৰ কথা নুসুধিব, আপোনাক মানে আহি থকা দিনত নৰেন্দ্ৰ মোদীৰ কথা যিয়ে সোধে তাকে দিব মানে ৰাইজে। এতিয়া নৰেন্দ্ৰ মোদী বুলি ক'লে মানে মানুহৰ এতিয়া বমি হ'ব, নৰেন্দ্ৰ মোদী বুলি ক'লে মানুহৰ এতিয়া মানে কি কয় এলাৰ্জি, মোৰ বিৰাট এলাৰ্জি নৰেন্দ্ৰ মোদী। আৰে নৰেন্দ্ৰ মোদীক যে ভোট দিব লাগে 2014ত মই নিজে কেম্পেইনিং কৰা ল'ৰা হয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যেতিয়া পঢ়ি আছিলোঁ। এতিয়া নৰেন্দ্ৰ মোদী বুলি ক'লে এতিয়া মোক কিবা গাটো এলাৰ্জি লাগে। আৰু এই নৰেন্দ্ৰ মোদী ভাগৰ এটা এটা অংশ অসমত পৰি আছে, সেই অংশটো হ'ল হিমন্ত বিশ্ব শৰ্মা। অসমত পৰি আছে সেই হিমন্ত বিশ্ব শৰ্মাই আৰু নৰেন্দ্ৰ মোদীয়ে লগ লাগি পিনে, নৰেন্দ্ৰ মোদীয়ে বিকিছে ভাৰতখন, হিমন্ত বিশ্ব শৰ্মাই বিকিছে অসমখন। প্ৰমাণ লাগে নেকি? এই সি লগত দেখিছে ন, আৰু প্ৰমাণ লাগে নেকি? আপুনি গোটেই অসমখন বিকি মেলি শেষ, বাঘ ঘুং বিকি শেষ। আৰু নৰেন্দ্ৰ মোদী হ'ল চক, যিজন মানুহৰ নিজৰ এটা পৰিয়াল নাই, যিজন মানুহে পৰিয়াল চলাব পৰা নাই, সেইজন মানুহে বা ভাৰত কেনেকৈ চলাব পাৰোঁ? আমি চক সেটা কাৰণে আমি এটা কাৰণে আমি নিজকে দুখী বুলি কৈছোঁ যে আমি এই ফকিৰবাজ ফাঁকিবাজ আৰু মিথ্যা সেই কথাবোৰ বুজি নাপালোঁ। আমি একচুৱেলি মানে মানুহ জাতিটো বহুত আৱেগিকটো, চ' মানুহে বুজি নাপালোঁ কাৰণে নৰেন্দ্ৰ মোদী ভাগৰ মুখখন দেখি পিনি আপোনাৰ একদম কোটে চোলাই দাঁড়িয়ে বৰ ধুনীয়াকৈ আহে, সেইটো দেখা তেনেকুৱা লাগে, সঁচাকৈ বিৰাট ডাঙৰ মানে ত্যাগী। একচুৱেলি তেওঁ ঠিক আছিলে, একজেক্টলি ঠিক আছিলে, আপোনাৰ ৰেল ষ্টেচনৰ কাষতে যি তেওঁ পৰিচয় আছিলে সেইটো পৰিচয় ঠিক আছিলে, আমি ভুল কৰিলোঁ মানে। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আমি আহি থকা দিনত ভাৰতত এজন সঁচা ব্যক্তি বিচাৰ, সঁচা হিন্দী ভালকৈ ক'ব নালাগে, অসমীয়া ভালকৈ ক'ব নালাগে, ইংৰাজী ক'ব পাৰে নাই আমাৰ আপত্তি নাই, কিন্তু জনতাৰ কাৰণে মাত মতা এজন আমাক প্ৰধানমন্ত্ৰী লাগে। নৰেন্দ্ৰ মোদী যাব যাব হ'ল, তালি টোপোলা ভাঙিব হ'ল, নৰেন্দ্ৰ মোদী নিজৰ একো নাই, এতিয়া BJPয়ে একো নাই কৰিলে। BJP বহুত বেছি ভাল এটা টীম হয়, আপোনাক মই এটা কথা স্পষ্টভাৱে কৈছোঁ, BJP নীতি আদৰ্শ LK আদবানী অটল বিহাৰী বাজপেয়ী দিনত যদি আপুনি যদি যায় বহুত ভাল আছিলে। কিন্তু এতিয়া BJP গেলোৱা প্ৰথম পোকটো হ'ল, দুটা পোক আছে মানে মই আমি জনাত, পোকটো ঢেৰ পোক আমি জনাত, মানে দুটা পোকৰ কথা ক'ম। এটা পোক হ'ল BJP গেলোৱা প্ৰথম পোকটো হ'ল আপোনাৰ নৰেন্দ্ৰ মোদী, আৰু দ্বিতীয় তাৰ সেই পোকৰ পোৱালিটো হ'ল আমাৰ হিমন্ত বিশ্ব শৰ্মা। কি গোটেই বিশ্বৰ ভিতৰত তিনিখন দেশ, নৰেন্দ্ৰ মোদীয়ে বিশ্বগুৰু হ'ব পাৰে, এখন দেশৰ পৰা বেলেগ এখন দেশলৈ যাব পাৰে যেতিয়া ভাৰতৰ সমস্যা সৃষ্টি হৈ থাকে। আৰু এখন চৰকাৰ তালুকী ভালুকী মিথ্যাচাৰী চৰকাৰ আৰু ফাঁকিবাজ চৰকাৰ। তেওঁ তিনিখন দেশৰ ভিতৰত আমাৰখন নৰক এটা স্থান দিব বিচাৰিছে, কিন্তু তাতে পদ্ধতিবিলাক লাগিব। তেওঁৰ কি পদ্ধতি, আঁচনিবিলাক কি, এই আঁচনিবিলাক যদি তেওঁ পাব্লিকে জানিব পৰা নাযায়, আমাৰ নিচিনা মানুহে যদি বুজিব নোৱাৰো, আমাৰ জ্ঞান সীমিত জ্ঞানেদি আমি জানো যে আমেৰিকাৰ বা চাইনা বা আৰু ছোভিয়েট ইউনিয়ন ৰাছিয়াৰ সমপৰ্যায়লৈ যদি আমি যাব লাগে, আমাৰ দৃষ্টিততো আমি আৰু 20 বছৰ তলত আছোঁ।
গতিকে কেনেকৈ তেওঁ মানে তিনি নম্বৰলৈ আনিব বিচাৰিছে এতিয়া সেই ক্ষেত্ৰত আমিতো এইটো বস্তুটো এনেই কোৱা কথাহে বুলি ভাবি আছোঁ যে ভোটিঙৰ কাৰণেহে আমাক তেনেকুৱা কৰি আবহাৱ যেন ভাবিছোঁ কিন্তু গ্ৰাউণ্ড ৰিয়েলিটিটো যদি আমি চাওঁ আজিও আমাৰ দেশখন দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত মানুহৰ থকা অন্ন বস্ত্ৰ বাসস্থান এই তিনিটা বস্তুৰ যিটো সমস্যা হৈ আছে নহয় আৰু পপুলেশ্যনটো ইমান বেছি মানুহে উশাহ নিশাহ ল'ব নোৱাৰা কণ্ডিশ্যন হৈ আছে গতিকে য'ত মানুহে থিয় হৈ থাকিলেও বেমাৰে ধৰিব আমাক তেনেকুৱা কণ্ডিশ্যনত ৱৰ্ল্ডৰ ভিতৰত তিনি নম্বৰ কেনেকৈ হ'বগৈ তাৰ এটা আঁচনিখিনিটো জনসাধাৰণৰ মাজত প্ৰথমতে এইটো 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 আঁচনি গতিকে আমাৰ জনসাধাৰণে আমাক সহযোগ কৰক সহযোগ কৰিলে আমি বিশ্বৰ তৃতীয় স্থান দখল কৰিব পাৰিম তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব বা একে চাইনাই বা ৰাছিয়াৰ কাৰণে 35 বছৰৰ কাৰণে সিহঁতে ডিক্লেয়াৰ কৰি দিয়ে প্ৰধান ৰাষ্ট্ৰপতি প্ৰেচিডেণ্ট হৈ থাকিব বুলি কিন্তু মোৰ বোধেৰে ভাৰতবৰ্ষখন ডেম'ক্ৰেটিক কাণ্ট্ৰি জনতাই যিটো যাক বিচাৰে জনতাৰ অভাৱ অভিযোগবিলাকৰ ওপৰত যিটো পাৰ্টীয়ে ষ্টেণ্ড হৈ থাকিব সেই পাৰ্টীটোহে জিকিব পাৰিব আদাৰৱাইজ মানে কোনোবাই ইচ্ছা কৰি যদি ময়ে প্ৰধানমন্ত্ৰী কণ্টিনিউ হৈ থাকিম বুলি যদি ভাবে সেইটো জনতাই কিন্তু একচেপ্ট নকৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে তৃতীয়বাৰৰ কাৰণে যদি হেনো তেওঁৰ মানে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হয় তেতিয়াহ'লে তেওঁ মানে পৃথিৱীৰ তিনিখন উন্নত দেশৰ ভিতৰত ভাৰতবৰ্ষত এখন হিচাপে গঢ়ি তুলিব তাৰমানে কথাটো এনেকুৱা ধৰক মেট্ৰিক ফেইল কৰা এজন ছাত্ৰই যদি কয় যে মই এইবাৰ মেডিকেল এণ্ট্ৰেঞ্চৰ কাৰণে কোচিং দিম মেট্ৰিক ফেইল কৰা এজন ছাত্ৰই যদি কয় যে মই বোলে এইবাৰ UPSC কোচিং চেণ্টাৰ এটা খুলিম মানে কথাটো তেনেকুৱা নিচিনা হৈছে মানে যিজন মানুহে গোটেই স্বাধীন ভাৰতৰ 75টা বছৰত যিবিলাক সম্পদ গঢ়ি তোলা হৈছিলে যিবিলাক ৰাজহুৱা খণ্ড উদ্যোগ গঢ়ি তুলিছিলে সেই আটাইবিলাক বিকি শেষ কৰিলে ভাৰতবৰ্ষৰ অৰ্থনীতি একদম খতম কৰি দিলে আজিৰ দিনটোত পানীত হাঁহ নচৰা অৱস্থা মানুহৰ অৰ্থনীতিৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ জনমূৰিয়াৰ ক্ষেত্ৰত ব্যৰ্থ ৰেল বিক্ৰী কৰিলে ডাকঘৰ বিক্ৰী কৰিলে এয়াৰপৰ্ট বিক্ৰী কৰিলে ডিফেন্স পাৰ্টকে বিক্ৰী কৰিছে চব বিক্ৰী খতম কৰি দিলে অৰ্থনীতি শেষ কৰি দিলে তাৰ পাছত যদি তেওঁ কয় যে আকৌ এবাৰ তেওঁক প্ৰধানমন্ত্ৰী পাতিব লাগে আৰু প্ৰধানমন্ত্ৰী পাতিলে তেওঁ ভাৰতবৰ্ষক মানে পৃথিৱীৰ তিনিখন ধনী দেশৰ ভিতৰত এখন কৰিব গতিকে সেই কথাটো ক'বলৈ গ'লে মানে মই যে ক'লোঁ মানে যে মেট্ৰিক ফেইল কৰা ছাত্ৰ এজনে UPSC কোচিং চেণ্টাৰ খুলিম বুলি কোৱা নিচিনা তেনেকুৱা নিচিনা কথা গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কিমান যোগ্য তেওঁৰ যোগ্যতা কিমান আছে আমি তেখেতৰ বিভিন্ন ভাষণবোৰ শুনা নাই জানো লণ্ডনত গৈ যে ইনভেষ্টিগেটিং গাৰ্ল চাইল্ড লণ্ডনত গৈ যে আপোনাৰ যে কি ডাৱৰ কাৰণে যে ৰাডাৰটো তেওঁ ধৰিব পৰা নাছিলে বুলি কৈছিলে DSLR কেমেৰা কাহিনীটো যে কৈছিলে নালাৰ গেছৰ পৰা যে তেওঁ মানে ৰন্ধন গেছ তৈয়াৰ কৰিম বুলি কৈছিলে এইবিলাক তেওঁতো সাংঘাতিক ধৰণৰ বিখ্যাত বিখ্যাত আৱিষ্কাৰবিলাকৰ কথা কৈ আমাকতো গোটেই পৃথিৱীত ডুবাই থৈছে গতিকে সেই আৱিষ্কাৰবোৰ প্ৰথম ঠিক কৰি লওক মানে নালাৰ গেছৰ পৰা ৰন্ধন গেছ নালাৰ গেছৰ পৰা তেওঁক পৃথিৱী যুঁজিব পৰা মানে গেছ বনাই লওক তাৰপিছত তেওঁ ৰাডাৰৰ মাজত ডাৱৰ ধৰিব পৰাটো এইটো আৱিষ্কাৰটো তেওঁ ভালকৈ কৰি লওক আৰু যে আমেৰিকাত গৈ পেলানি যে ডাবানল ট্ৰাম্প বুলি কৈছিলে ডনাল্ড ট্ৰাম্পক এই ধৰণৰ মানে ভালকৈ অলপ শব্দবোৰ উচ্চাৰণ কৰিবলৈ শিকি লওক তাৰপিছত আমি তেখেতক একদম ধন্যবাদ জনাম যে তেখেতক শুভেচ্ছা জনাম তেওঁ আমাক ভাৰতবৰ্ষত পৃথিৱীৰ 1নম্বৰখন দেশ বনাব পাৰিব বুলি আমি বিশ্বাস নকৰোঁ কাৰণ কিয় এতিয়া কি বুলি কয় এতিয়া বিশ্বাস কৰিবলৈ আমি হেৰিছোঁ এতিয়া কি পাইছোঁ আমি একোটোতো পোৱা নাই চবফালে দেখোন চব মিছাইয়ে চব দেখোন চব ধৰক মিছা কথা কৈছে মই কোনো পধ্যে মই বিশ্বাস কৰিব নোৱাৰোঁ কথা চাওঁ আমি নিবিচাৰোঁ সেইটো ভবাটো আমি হোৱাটো নিবিচাৰোঁ তেওঁক নিবিচাৰোঁ এনেকৈ আমি ডক্টৰ হিমন্ত বিশ্বাসকো আমি হোৱাটো নিবিচাৰোঁ কাৰণ তেওঁকো নিবিচাৰোঁ আমি হোৱাটো তেওঁ মানুহক ইমান লটি ঘটি কৰিছে নহয় এইবাৰ নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হোৱাটো আমি ভবা নাই কিয় আজি দেখিছে কেইদিনমানৰ আগতে মণিপুৰত যিটো ঘটনা ঘটিলে তাৰমানে মণিপুৰতে নহয় গোটেই দেশতেই সেইটো ঘটনা যিহেতু আমি নাৰীৰ মানে সন্মানেই নোহোৱা হৈ গৈছে তে সেই দেশত তেখেতে মন্ত্ৰী হোৱাটো আমি একেবাৰে নিবিচাৰোঁ কাৰণ আজি আমি নাৰীয়ে যেতিয়া ওলোৱা অকল যে মণিপুৰত হৈছে কাইলৈ যে অসমত নহ'ব কাইলৈ যে বা কোনোবা গুজৰাট ক'ৰবাত নহ'ব এনেকুৱা যে নহয় ক'ৰবাত
নহ'ব। মানে নৰেন্দ্ৰ মোদীয়েতো একো খবৰেই নল'লে, অৱশেষত এটা কথা কৈছে যে আমি কিবা শাস্তি দিব লাগে, সেইটোতো নহয়, কিন্তু তেওঁতো আমাৰ নাৰীক একো সন্মানেই নিদিলে। আজি মানে নাৰী ওলোৱাৰ কাৰণে ভয়, আজি কাৰোবাৰ ঘৰত যদি ছোৱালী আছে আমি ভৱিষ্যতৰ কাৰণে ভাবিব লগা হৈছে, এখন দেশত আমি ছোৱালী কেনেকৈ ডাঙৰ কৰিম, কেনেকৈ আমি কলেজ স্কুল পঠিয়াম।